অতি ভয়ংকর সিনেমা সিনেমা লগা এটা ঘটনা সংঘটিত হয়েছে। আপনি হয়তো থামনেল দেখি কথাখিনি গম পাইছে যে এটা সংঘর্ষ হয়েছে, তাত থাপা আর ইসলাম নিহত হয়েছে। কিন্তু ঘটনাটো ইমান সহজ নহয় যিমান সহজকৈ এই মুহূর্তত পোহরলৈ আহিছে। থাপা যার নাম শুনিলে এটা সময়ত আরক্ষীর মূর কামুরনি হয়ে যায়। এই থাপায় বেয়া কাম কিহত জড়িত নাই সবিস্তারে কম আপনার, কিন্তু এই দুর্ঘটনাটো এই অঘটনটো কেনেকৈ সংঘটিত হয়েছিল। মেঘালয়ত থকা এই থাপা প্রকৃতার্থত ঘর অসমতে, কিন্তু মেঘালয়ের পৰা বেয়া কামবোর করে গৈছিল থাপায়। থাপার সহ ইসলামে নহয় আর বহুকেগী জড়িত আছে। থাপায় মেঘালয়ের পৰা আহে অসমত মারধর করে, থাপাক বিচারি আরক্ষীয়ে চলাচ করে, মেঘালয়লৈ কেতিয়াবা কেতিয়াবা যায়, মেঘালয় আরক্ষীও সহায় করে, কিন্তু থাপাক ধরব পৰা নাছিল। এই থাপা সিদিন এখন আহিছিল পলাই তারপরা অসমৰ মাজেৰে গৈ মেঘালয়ৰ পৰা গোৱালপাৰা হৈ গুৱাহাটীলৈ অহাৰ পৰিকল্পনা কৰি আছিল থাপায়। আৰু তেনেকুৱা সময়ত আৰক্ষীয়ে কথাষাৰ গম পাইছিল, নাকা চেকিং বহাইছিল থাপাৰ কাৰণে। আৰু সেই মুহূৰ্তত থাপাও কথাটো গম পালে, যেতিয়া নাকা চেকিং দেখিলে ৰখাবলৈ কোৱা হ'ল। এছ পি ক্ৰাইম ব্ৰাঞ্চৰ ঋতুৰাজ দলে সেইখিনি মুহূৰ্তত দায়িত্বত আছিল। এছ পি ক্ৰাইম ব্ৰাঞ্চৰ ঋতুৰাজ দলেৰ নেতৃত্বতে গোটেই ঘটনাটো মূৰ লৈছিল এটা। আৰু তেনেকুৱা সময়ত নাকা চেকিং ফালি ৰখাবলৈ চেষ্টা কৰোঁতে এইখন বলেৰ' বাহনেৰে চোঁ চোঁৱাই গুচি আহিল এই থাপা। থাপাৰ লগত ইছলাম আছিল। লগে লগে এ এছ পিৰ বাহনে পিছা কৰিলে, কাৰণ সেই নাকা চেকিঙৰ উদ্দেশ্য কেৱল থাপা আছিল। লগে লগে আৰক্ষীয়ে তাৰ পৰা বাহন লৈ পিছ ল'লে এই থাপাৰ। থাপা আগে আগে গৈ আছে, বলেৰ' বাহন 60-70 স্পীডত আহিছে ৰাতিৰ সময়, আৰু পাছে পাছে আহি আছে এ এছ পি। এছ পি ঋতুৰাজ দলে আৰু তেওঁৰ সৈতে সহযোগী দুগৰাকী, কিন্তু বহুবাৰ হৰ্ণ মৰা হৈছে আৰু থাপাও দেখিছে যে পিছ লৈ আছে এছ পিয়ে। যিকোনো মুহূৰ্তত হয়তো যিকোনো ঘটনা সংঘটিত হ'ব পাৰে, কিন্তু কোনো কাৰণত থাপা ৰৈ নগ'ল। আৰু থাপাৰ বাহনখনে এটা সময়ত এটা নিৰ্জন স্থানত হয়তো জোৰেকৈ ব্ৰেক মাৰিলে, নতুবা এছ পিৰ বাহনখনে তীব্ৰগতিত গৈ খুন্দা মাৰিলে, যিকোনো এটা হ'ব পাৰে। আৰু এ এছ পিগৰাকীয়ে বাহনত আহি থকাৰ সময়তে আন এটা ইউনিট, যিগৰাকী মনোজ দাস ভাৰপ্ৰাপ্ত বিষয়া, আৰক্ষী বিষয়া আগিয়া থানাৰ, তেখেতক ফোন কৰি এটা ইউনিট সন্মুখত ৰাখি থ'লে, কাৰণ আগিয়া অভিমুখে গৈ আছিল তেতিয়া। সেই মুহূৰ্তত দুধনৈৰ পৰা যেতিয়া আগিয়া অভিমুখে তেওঁলোকৰ এটা অগা পিছাকে এটা ৰেচিং চলি আছিল, ধৰিবলৈ যিহেতু ট্ৰাই কৰি আছিল, চেষ্টা অব্যাহত ৰাখিছিল, তেনেকুৱা সময়ত আগিয়া থানাৰ মনোজ দাসৰ সৈতে এটা ইউনিট, এটা পল্টন আগফালে গৈ আছিল। আৰু সেই কথা হয়তো কিবাকে ঘূণাক্ষৰে গম পাইছিল নেকি থাপাই, হঠাৎ ব্ৰেক মাৰিলে, নতুবা পাছফালৰ পৰা গৈ এ এছ পিৰ বাহনখনে মাৰিলে। আৰু আপোনাক এই মুহূৰ্তৰ দৃশ্য দেখুৱাইছোঁ এই ধৰণে, এইখন যিখন স্কৰ্পিঅ' বাহন, স্কৰ্পিঅ' বাহনখনৰ ক্ষতিগ্ৰস্ত হৈছে। লগে লগে বলেৰ' বাহনখনৰ পৰা নামি থাপা আৰু ইছলাম জংঘললৈ সোমাইছে। জংঘলৰ পৰা নিৰ্বিচাৰ গুলীচালনা কৰিছে থাপা আৰু ইছলামে। তাৰ ফলত এ এছ পিৰ ঋতুৰাজ দলেৰ বাহনখনত এনেধৰণে দুটাকৈ গুলী লগা দেখা গৈছে। ঋতুৰাজ দলেও প্ৰত্যুত্তৰ দিলে। আৰু তেনে সময়তে আগিয়া থানাৰ পৰা যিহেতু বেছি দূৰ নাছিল সেই স্থান, আগিয়া থানাৰ সেই পল্টনটো দৌৰাদৌৰিকৈ তেওঁলোকো আহিল, গাড়ীত আহিল। আহিয়ে তেওঁলোকে প্ৰত্যেকে মিলি এটা ইউনিট, আটাইকেইটা ইউনিট একলগ হৈ এওঁলোকক বিচাৰি জংঘলে জংঘলে চলাচ কৰিছে, গুলীয়াগুলী আৰম্ভ কৰিছে। আৰু সেয়া প্ৰায় 15-20 মিনিট সময়ৰ এক ভয়ংকৰ গুলীয়াগুলীৰ ঘটনা সংঘটিত হ'ল। আৰু তাৰ পাছত এটা সময়ত দেখা গ'ল যে প্ৰতিপক্ষই আৰু গুলী হোৱা নাই। সেই কথা জানি তেওঁলোকে আগবাঢ়ি গৈ দেখে যে দুয়োটা তেতিয়ালৈকে মৃত্যু হৈছে। তেওঁলোকৰ গাত গুলী লাগিছে, দুটাকৈ গুলী লাগিছে থাপাৰ গাত, ইছলামৰ গাত লাগিছে গুলি, আৰু তেওঁলোক থিতাতে মৃত্যু হোৱাৰ খবৰ ৰাখিছে। আৰু সেই দৌৰাদৌৰি গুলীয়াগুলীৰ মাজত যিহেতু আন এটা ইউনিট আগিয়াৰ পৰা আহিছিল মনোজ দাসৰ নেতৃত্বত, 80গৰাকীৰ নেতৃত্বত, মনোজ দাস আঘাতপ্ৰাপ্ত হৈছে। মনোজ দাসে দুখ পাইছে এই গুলীয়াগুলীৰ ঘটনাত। আন কেইবাগৰাকীও দুখ পাইছে, কেইবাগৰাকীও উজত চুজত খাই ৰাতিৰ আন্ধাৰ ক'তো দেখা নাই, য'ত ত'ত পৰিও তেওঁলোকে বহুতে দুখ পাইছে। এনেকৈ আৰক্ষীয়ে কিন্তু মৰণত শৰণ দি এটা ডাঙৰ অভিযান এটা সমাপ্ত কৰিছে, যাক লৈ বাহ বাহ তেওঁলোকক দিবই লাগিব। মূৰৰ কামোৰণি হৈ থকা এই অমৰ থাপা আৰু ফৰিদুল ইছলাম দুয়োটাক এনকাউণ্টাৰ কৰাৰ পাছত, গুলীয়াগুলীত মৃত্যু হোৱাৰ পাছত এতিয়া স্বস্তিৰ নিশ্বাস এৰিছে। ইয়াৰ লগে লগে থাপাৰ এটা ডাঙৰ নেটৱৰ্ক আছে। সেই নেটৱৰ্কটোত কেৱল ডকাইতি কৰাই নহয়, থাপাই নাৰী সৰবৰাহৰ পৰা আৰম্ভ কৰি সোণ সৰবৰাহ, চোৰ, ডকাইতি, যিমান কাম আছে, বেয়া কাম এটাও এৰা নাই এতিয়ালৈকে। কোনোটো ডিপাৰ্টমেণ্টত হাত নিদিয়াকৈ থকা নাই এই অমৰ থাপাই। কিন্তু অমৰে অমৰত্ব নাপালে, বেয়া কাম কৰিলে এশ গৰু মাৰিলেতো বাঘৰো মৰণ। আৰু আজি এনেধৰণে এতিয়া মৃত্যুৰ মুখত পৰিব লগা হ'ল এইটো দুৰ্ধৰ্ষ ডকাইত অমৰ থাপা।
লগত ফরিদুল ইসলাম বেয়ার সঙ্গ দিয়ার বাবে বেয়া কামত হাত উজান দিয়ে থাকার বাবে ফরিদুল ইসলামও মৃত্যু খবর দিবলগা হল আর এটা ডাঙর বৃহৎ নেক্সাস হয়তো আসিল নাকি অমর থাপার বিচারি আছে আরক্ষী তদন্ত অব্যাহত রাখছে ঘটনাস্থলীর পর 0.75 mm পিস্তল এটা উদ্ধার করা হয়েছে কেবাজার সক্রিয় গুলি উদ্ধার করেছে কারণ বলেরো বাহন পিস্তল আছিল তেওঁলোকৰ হাতত অৰ্থাৎ তিনিটা বা চাৰিটা পিস্তল হয়তো থাকিব পাৰে এতিয়ালৈকে সেয়া বিচাৰি আছে আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে তদন্তৰ খাতিৰত তেওঁলোকে এতিয়ালৈকে ক'ব পৰা নাই যে তেওঁলোকে কিমান পিস্তল তেওঁলোকৰ লগত ৰাখিছিল কিন্তু বলেৰো বাহনখনৰ পৰা এটা 0.75 mm পিস্তল জব্দ কৰিবলৈ সক্ষম হৈছে সক্ৰিয় যায় কেবাজাৰ গুলি তাৰ পৰা উদ্ধাৰ হৈছে আৰু এনেধৰণে এটা ভয়ংকৰ অভিযান চলাইছিল আৰক্ষীয়ে আৰক্ষীয়ে গোপন সূত্ৰৰ পম খেদি তেওঁলোকে ধৰিবলৈ অব্যাহত ৰাখিছিল চেষ্টা আৰু চেষ্টাৰ অন্তৰালত হৈছিল ভয়ংকৰ গুলীয়াগুলীৰ ফলত দুয়োটা ডকাইত থিতাতে নিহত হৈছে তেওঁলোকৰ বৃহৎ নেক্সাছটো এতিয়াও বিচাৰি আৰক্ষীয়ে চলাথ কৰি আছে কিন্তু শেহতীয়াকৈ মনোজ দাস অকণমান আঘাতপ্ৰাপ্ত হৈছে তেখেতক হাস্পতালত ততাতৈয়াকৈ ভৰ্তি কৰোৱা হৈছে আশা কৰা যাব তেখেতে সোনকালে যাতে আৰোগ্য লাভ কৰে বাকীসকলৰ বহুত বেছি গুৰুতৰ নহয় যদিও তেওঁলোকো আঘাতপ্ৰাপ্ত হৈছে তেওঁলোককো চিকিৎসালয়লৈ লৈ যোৱা হৈছিল তেওঁলোকক অৱশ্যে যাবলৈ দিয়া হৈছে আৰু এনেধৰণে গোৱালপাৰা আৰক্ষীয়ে এটা নিদৰ্শন দাঙি ধৰিলে এ এছ পি ক্ৰাইম ব্ৰাঞ্চৰ ঋতুৰাজ দলে আগিয়া থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া মনোজ দাসক এই বিষয়টোক লৈ সকলোৱে বাহ বাহ দিছে পৰৱৰ্তী সময়ত আৰক্ষীৰ এই সফলতা আৰু বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে কাৰণ এটা বৃহৎ নেক্সাছ হয়তো অমৰ থাপাৰ ধৰা পৰাৰ সম্ভাৱনা আছে বিদায় লম্বৰ বিশেষ সম্প্ৰচাৰৰ পৰা নমস্কাৰ।